হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ডি চি বিষ্ণু বাগলাৰী স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম স্পেচিয়েল টেটৰ বিষয়ে তো ৰাজ্য চৰকাৰে তেওঁলোকে শপতগ্ৰহণৰ পাছতেই এক বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিছে শিক্ষা বিভাগৰ যিখিনি বাকী থাকি গৈছে স্পেচিয়েল টেট পৰীক্ষা হ'বলগীয়া আছিলে কিন্তু কিবা এটা কাৰণত ইলেকশ্যনৰ কাৰণে তেওঁলোকে পৰীক্ষাটো নাপাতিলে বাতিল কৰিবলগীয়া হ'ল বহুতে বহুত আশাৰে শিক্ষকসকলে বাট চাই আছে কেতিয়ালৈকে স্পেচিয়েল ডেটটো অনুষ্ঠিত হ'ব তো আপোনালোকক মই এই ভিডিঅ'টো জনাব বিচাৰোঁ স্পেচিয়েল ডেট কেতিয়া হ'ব আৰু এই ক্ষেত্ৰত আমাৰ নতুন শিক্ষা মন্ত্ৰী মনোজ ৰণোজ পেগুৱে কি ব্যাখ্যা দিলে তো আপোনালোকে চাব মই ভিডিঅ' এটা আপোনাৰ ক্লিপ এটা দিম আপোনালোকে চাব পাৰিব তাৰ উপৰিও আপোনালোকে যদিহে প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে তেন্তে চেনেলটো চাইছে যদি তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'বোৰ পাই থকাৰ কাৰণে আপোনালোকক জনাওঁ যে যিটো পৰিস্থিতি আমাৰ যদি অলপ ভাল হয় শিথিল হোৱাৰ পাছতে পৰিস্থিতি ক'ভিডৰ যিটো চিটুৱেশ্যন অলপ ভাল হোৱাৰ পাছতেই শিক্ষামন্ত্ৰীয়ে জনাইছে যে আমাৰ যিখিনি স্পেচিয়েল টেট হ'বলগীয়া আছিলে হোৱা নাই তো তেওঁলোকৰ পৰীক্ষাটো অতি শীঘ্ৰেই পাতিব দিন কিছুদিন তেওঁলোকে অনুষ্ঠিত কৈছে ক্ষেত্ৰত তেওঁলোকে সঠিক ডেট এটা পাতিব পৰীক্ষাটো তো আপোনালোকে সাজু হোক পড়াশুনা স্পেচিয়েল ডেটৰ কাৰণে আপোনালোকে ৰখি আছিলে তাৰ উপৰিও আপোনালোকক জনাও যে যিটো পৰিস্থিতি এইটো অতি সোনকালে শেষ নহয় যদিও দুই তিনি মাহমান লাগিব আমাৰ দুই তিনি মাহত যদি এটা শিথিল হয় আমাৰ যিটো পৰিস্থিতি কভিডৰ তাৰ পাছতেই চৰকাৰে ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত ডেডলাইন দিয়াৰ কথা কৈছে আৰু অতি শীঘ্ৰেই নিযুক্তি দিব এই ক্ষেত্ৰত হাজাৰ হাজাৰ পদ খালী আছে শিক্ষা বিভাগত ত' আপোনালোকে চিন্তা কৰিব নালাগে খালী পঢ়ক আৰু আপোনালোকৰ মনোকামনা যাতে পূৰণ হওক এতিয়া আহকচোন আমাৰ শিক্ষামন্ত্ৰী ডাঙৰে কি ক'লে আমি সেই ভিডিঅ'টো আমি চাওঁ ব্যৱস্থাই দিয়া বোজা তাৰ মাজত আপোনাৰ এইকেইদিনত আপুনি যাত্ৰা বস্তু কি ধৰণে নিৰ্ধাৰণ কৰিছে পূৰ্বতে ইয়াতকৈ জটিল আছিলে বহুখিনি জটিলতা আমাৰ পূৰ্বৰ শিক্ষামন্ত্ৰী বৰ্তমান মুখ্যমন্ত্ৰী ডাঙৰীয়াই সমাধান কৰি থৈ গৈছে এতিয়া আমাৰ শিক্ষা বিভাগত বহুখিনি খালী পদ আছে এই খালী পদখিনি পূৰণ কৰাৰ কাৰণেও আমি তৎকালীন ভাৱে ব্য়ৱস্থা গ্ৰহণ কৰিছো মই সকলোকে জনাব বিচাৰো মাজত যি আমাৰ ছেকেণ্ডেৰী টেট পৰীক্ষা অনুষ্ঠিত হৈ গল ফলাফলো এবাৰ ওলালে তাৰ পাছত কিছু কুৱেশ্যনক লৈ পেলাই অলপ আপত্তি বা অভিযোগো উখাপন হ'ল সেইখিনি আমি পুনৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষাগুৰুসকলক পুনৰীক্ষণ কৰিবলৈ অনুৰোধ জনালো তাৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয় সেইখিনি পুনৰীক্ষণ কৰি দিছে কৰি দিয়াৰ পাছত যিটো ৰিভাইজ ৰিজাল্ট সংশোধিত ফলাফল সেইখিনি আমি খুব কম সময়ৰ ভিতৰতে আমি ঘোষণা কৰিম স্পেচিয়েল টেট এটা অনুষ্ঠিত কৰিবলৈ সকলো প্ৰস্তুতি শেষ হৈছিল সম্পূৰ্ণ হৈছিল পৰীক্ষা অনুষ্ঠিত হ'লেই হেতেন কিন্তু মডেল ক'ড অৱ কণ্ডাক্টৰ কাৰণে আমি স্পেচিয়েল টেটটো পাতিব নোৱাৰিলোঁ এতিয়া আমি সম্পূৰ্ণৰূপে সষ্টম হৈ আছোঁ এই কভিড পৰিস্থিতিৰ সামান্য ইয়াৰ উন্নতি ঘটিলেই আমি স্পেচিয়েল টেটৰ পৰীক্ষাখিনি আমি পাতিম ইতিমধ্যে অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে আমি এক লাখ নিবনুৱাক বা এক লাখ নিযুক্তি চৰকাৰী খণ্ডত দিম আৰু সেইটো এটা মিছন মুডত কৰিবৰ কাৰণে আমাৰ চৰকাৰখনে সংকল্প গ্ৰহণ কৰিছে গতিকে শিক্ষা বিভাগত যিমানখিনি খালী পদ আছে খালী পদখিনি আমি তৎকালীনভাৱে আমি যিমান পাৰো সোনকালে এই এক লাখৰ ভিতৰতে আমি নিযুক্তি দিবৰ কাৰণে আমি কাম আৰম্ভ কৰিলোৱে আমি কাম কৰি আছো সি বহু সমস্যা সমাধান কৰিব প্ৰভিন্সিয়েলাইজেশ্যনৰ ক্ষেত্ৰত দুহেজাৰ সোতৰ যিখন আইন হ'ল সেই আইনখনেই আমাৰ আধাৰ গতিকে আইনৰ আওতাৰ ভিতৰত যিখিনি প্ৰভিনচিয়েলাইজেশ্যন হ'ব লগা আছিল হৈ গ'ল বাকী যিখিনি আছে সেইখিনিতো যিবিলাক ক্লেইম আছে এই ক্লেইমখিনি পৰীক্ষা কৰি থকা হৈছে আৰু তাত যিখিনি আইনৰ আউটাৰ ভিতৰত পৰিব যিখিনি বিধিৰ ভিতৰত পৰিব সেইখিনি আমি খুব সোনকালে কৰি পেলাম আমি দেৰি নকৰোঁ